আমন্ত্ৰণয় দিবাস বিলতে বোধন সন্ধ্যা সময়ত সবে কৰে আয়োজন সত্য যুগে দুৰ্গা পূজা কৰে দেৱগণ তাহাৰ সংকল্প আছিল শত্ৰু বিনাশন তাৰ পাছে সৈতে পূজে সমাধি ৰথ ৰাজ্য ধন লাভ তথা পুৰে মনোৰথ ত্ৰেতা যুগে দুৰ্গা পূজে শ্ৰীৰাম লক্ষ্মণ ৰাৱণৰ বধ হেতু অকাল বধন দাপৰতে পাৰ্থই পূজে কৃষ্ণৰয়া দেখে কুৰুক্ষেত্ৰে ৰণে জয়ী শত্ৰু বিনাশনে কলিকালে দুৰ্গা পূজা কৰে নৰগণ ধৰ্মৰ্থ কাম মোক্ষ শত্ৰু বিনাশন শৰৎ আশ্বিন শুক্ল ষষ্ঠীৰ যোগত কল্পাৰম্ভে পূজে দুৰ্গাক দিবাৰ ভাগত সন্ধ্যাকালে বিল্ল বৃক্ষে দেৱীৰ আমন্ত্ৰণ ভক্তি ভাৱে পূজে বিপ্ৰে কৰই বধন জগমাতা নাৰায়ণী নিদ্ৰা পৰিহৰি তোমাৰ ডাকে স্তুতি কৰে চৰণতে ধৰি জাগা দুৰ্গা জাগা চণ্ডী জাগা হে অম্বিকা নৰলোকে স্তুতি কৰে জাগা মা কালিকা অষ্টশক্তি সহ দুৰ্গা আহা ভগৱতী আহা চণ্ডী আহা লক্ষী আহা সৰস্বতী কাৰ্তিক গণেশ আহা গৌৰীৰ নন্দন নিজ নিজ বাহনতে কৰি আৰোহণ বৃষ বাহনে আহা দেৱ শূলপাণি সিংহ বাহনে আহা চণ্ডিকা গোসানী দুৰ্গাক সম্বোধি বিপ্ৰে কৰে আবাহন কৈলাসৰ পৰা বিল্বে হোৱাই অধিষ্ঠান
অধিষ্ঠান হয়া পূজা কৰাহি গ্ৰহণ বিল বৃক্ষৰ তলে দিছো ৰত্ন সিংহাসন নমো নমো মহেশ্বৰী কৰ বন্দন পৰশোপচাৰে পূজো তোমাৰ চৰণ বিল বৃক্ষ মহাভাগ প্ৰণাম তোমাক তোমাৰ তলে পূজা কৰোঁ দেৱী চণ্ডিকাক শংকৰৰ প্ৰিয় তুমি শংকৰৰ প্ৰাণ দুৰ্গা পূজা হেতু ফল শাখা কৰা দান ডলাৰে আহিছে দেৱী আছে বেলৰ তলে আগবাঢ়ি আনা মাতৃ পূজা গৃহলৈ দেৱী ৰূপ ফল শাখা কৰি আছে দন চোৱাৰেৰে বহাই পূজ মহি কমৰ্ণন মহি গন্ধ শিলা ধান্য দুৰ্বা পুষ্প ফল দধিহৰ পিষষ্টিকাদি সিন্দুৰ কাজল সিদ্ধাৰ্থ ৰচনা শংখ ৰজত কাঞ্চন প্ৰদীপ দৰ্পণ তাম্ৰ প্ৰশস্তি স্পৰ্শন সিদ্ধাৰ্থাদি বিকিৰণে বিঘ্ন নিবাৰিল স্তুতি তন্ত্ৰ মন্ত্ৰ জপে পূজা সমৰ্পিল পূজা কৰে জগত মাতা আনন্দিত মনে নৃত্য গীত জাগৰণে হে বিলু চৰণে।